Potir Gusar, Ruful Ali aru tini bhogni biruthe ezahar dakhil korise bhuktobhogi juboti goraki Ruful lor tini bhogniye juboti gorakir khunor alankar mobile jabro korar obhijog uthapito hoise Sipajar thanat 766/2019 number tini bhogni biruthe gusar ruju kora hoise punor jonasu ek breaking news burhar kisuki kandok lor oporita jubotir gusar Ruful Ali aru tini bhogni biruthe ezahar dakhil korise oporita juboti goraki আৰু ৰুফুল আলী আৰু তেওঁৰ ভগ্নীয়ে যুৱতী গৰাকীৰ সোণৰ অলংকাৰ মোবাইল জব্দ কৰাৰ অভিযোগ উত্থাপিত হৈছে সিপাজাৰ থানা 766/2019 নম্বৰত তিনি ভগ্নীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে কেনেভাৱে জনাটো বুঢ়া আৰু চকী জি কানক লৈ এতিয়া নতুন নতুন তথ্য নতুন নতুন ৰহস্যৰ উৰ পৰিবলৈ লৈছে আৰু দেখিবলৈ পোৱা গৈছে বুঢ়া আৰু চকী কানক লৈ ইতিমধ্যে সমগ্ৰ দেশ তোলপাৰ হৈ পৰিছে সমগ্ৰ ৰাজ্যতে ইতিমধ্যে তিনিগৰাকী যুৱতী যি তিনিগৰাকী মহিলা তেওঁলোকৰ আঘাতৰ চিন দেখা পিছতে সমগ্ৰ ৰাজ্যতে তোলপাৰ লাগিছিল সেই তিনিগৰাকী মহিলাৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে অপহৃতা যুৱতীগৰাকীয়ে ৰুফুল আলী আৰু তিনি ভগ্নীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে ৰুফুলৰ তিনি ভগ্নীয়ে যুৱতীগৰাকীৰ সোণৰ অলংকাৰ আৰু মোবাইল জব্দ কৰাৰ অভিযোগ উত্থাপিত হৈছে সিপাজাৰ থানা 766/2019 নম্বৰত তিনি ভগ্নীৰ বিৰুদ্ধে গুচৰ ৰুজু কৰিছে অপহৃতা যুৱতীয়ে অপহৃতা যুৱতীগৰাকীৰ গুচৰ ৰুফুল আলী আৰু তিনি ভগ্নীৰ বিৰুদ্ধে ৰুফুল আলী যিগৰাকী ৰুফুল আলীয়ে এগৰাকী যুৱতীক অপহৰণ কৰাৰ অভিযোগ উত্থাপিত হৈছে ৰুফুল আলী আৰু তিনি ভগ্নীৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে নৱজ্যোতিয়ে জনাব সেইটো খবৰ নৱজ্যোতি কি অধিক জনাব এই সন্দৰ্ভত নিখা যে মঙ্গল সরি শিপাঝার আরক্ষী থানাত ইতিমধ্যে গোচর দিছে যে সময় অপহরণ করেছিল যুবতীগী সেই সময় মোবাইল আর ফোনের যে কানফুলি এই তিনি ভগ্নীয়ে জব্দ করে রাখিছিল তার অভিযোগ ইতিমধ্যে যুবতীগী এই শিপাঝার থানাত এজাহার দাখিল করেছে হয় নবজ্যোতি বর্তমান মোবাইল ফোন জব্দ করা যে মোবাইল ফোন জব্দ করে রাখিছিল সেটা উদ্ধার করা হয়েছে নাকি আর পুনর অলংকার যত আসলে সেই সন্দর্ভত কিবা তথ্য লাভ করেছে নাকি আমাক আমি আৰক্ষীক এই কথা অৱগত সুধিছিলো যে কি কাৰণত তেওঁৰ যি মোবাইল হওক বা তেওঁৰ যি অলংকাৰ জব্দ কৰি থকা হৈছিল সেই উদ্ধাৰ কৰিব সক্ষম হৈছে নাই তেনে সৰুতে তেওঁলোকে কথা কৈছিলে যে ইতিমধ্যে কোনো যি যুৱতীগৰাকীয়ে যিহেতু এজাহাৰ দাখিল কৰা নাই তাৰ কাৰণে আৰক্ষীয়ে উদ্ধাৰ কৰা হোৱা নাছিলে কিন্তু এতিয়া যুৱতীগৰাকীয়ে যিহেতু এজাহাৰ দাখিল কৰিছে আৰক্ষীয়ে তদন্ত চলাই তেওঁলোকক মাতি পঠিয়াই বা সেই যি মোবাইলে হওক বা আৰু যি অলংকাৰ হওক জব্দ কৰিছে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব বুলি জানিব আৰু লগতে যিটো মোবাইলত ইতিমধ্যে যুৱতীগৰাকীয়ে আমাক উল্লেখ কৰিছিল যে হেক কৰা হৈছিল বা তাৰ যুৱতীগৰাকী যিসমূহ ফটো বা যি আপত্তিজনক আছে যুৱতীগৰাকী কৈছিলে যে মোক হেক কৰা হৈছিলে মোবাইলটো আৰু এই সমগ্ৰ তথ্য কিন্তু মোবাইলটো উদ্ধাৰ কৰিলে সকলো তথ্য পোহৰলৈ আহিব কি কথা ইয়াতে আছিলে মোবাইলটোত বা কি কাৰণত যুৱতীগৰাকীয়ে কৈছিলে যে মোক হেক কৰিছিলে মোৰ কথাবিলাক ৰাখি থৈছিলে তাৰ কাৰণে মই বাধ্য হৈ তেওঁৰ লগত যাবলৈ বাধ্য হৈছিলো এই কথাও কিন্তু পোহৰলৈ আহিব মোবাইলটো উদ্ধাৰ হোৱাৰ পিছতেই হয় অৰ্থাৎ যুৱতীগৰাকীয়ে ইতিমধ্যে আৰক্ষীক স্বীকাৰ কৰি দিছে যে এটা ব্লেকমেইলিং কৰা হৈছে যাৰ ফলত তেওঁ ৰুফুল আলীৰ সৈতে যাবলৈ বাধ্য হৈছে নিশ্চয়কৈ এই মোবাইলটোৱে মেইন বুলি ক'ব লাগিব কাৰণ মোবাইলটোত সকলো আবদ্ধ হৈ আছিল আৰু মোবাইলটোত থকা কিছু আপত্তিজনক
ফটোই হোক বা অন্য কিবা হোক যিকোনো কারণত এই মোবাইলটোৰ কারণেই মোবাইলটোত থকা বস্তু রাখি থোৱা হৈছিল এই রুহুল আলিয়ে আৰু রাখি থোৱাৰ লগতে বৰ্তমান যিটো মোবাইলটো তেওঁলোকৰ যি লগত আছে রুহুল আলিৰ যি ভগ্নীখিনি লগত আছে এই তিনিগৰাকী ভগ্নীত থকা মোবাইলটো উদ্ধাৰ কৰিলেহে প্ৰকৃত সত্য ওলাই পৰিব কি কথাৰ কাৰণে তেওঁক এই যি ব্লেকমেইলিং কৰা হৈছিল হয় নবজ্যোতি আপুনি কথা পাইছে যুৱতীগৰাকীৰ সৈতে তেওঁলোক যেতিয়া থানালৈ আহিছিল আৰু ইতিমধ্যে অভিযোগ উত্থাপিত হৈছে যে তিনি মহিলা যি আঘাতৰ চিন দেখা গৈছে এদিনৰ পূৰ্বৰো হ'ব পাৰে বুলি চিকিৎসকে সন্দেহ ব্যক্ত কৰিছে গতিকে সেই যুৱতীগৰাকীক কিবা ব্যক্ত কৰিছিল নেকি সেই সময়ত এই তিনি মহিলাক প্ৰহাৰ কৰি থকা হৈছিল নেকি বা সেই সন্দৰ্ভত কিবা তথ্য লাভ কৰিব পৰা গৈছে নেকি যুৱতীগৰাকীলৈ আমি যেতিয়া কথা পাতিছিলোঁ যুৱতীগৰাকীলৈ এটা কথাই অৱগত কৰিছে যে যি সময়ত তেওঁ আৰু তেওঁৰ যি পলুৱাঙীয়া যিজন এজন লোক আছিলে ৰুহুল আলি তেওঁৰ লগত যেতিয়া গুৱাহাটীৰ পৰা ৰাতিপুৱা 5 বজাত আহি 5 বজাত গুৱাহাটীৰ পৰা ওলাই 6 বজাত যে বুঢ়া আৰক্ষী চকী উপস্থিত সেই সময়ত কিন্তু এই মহিলাগৰাকী কিন্তু আৰক্ষীয়ে প্ৰহাৰ কৰা হোৱা নাই বুলি ইতিমধ্যে আমাক অৱগত কৰিছে যুৱতীগৰাকী আৰু আৰু যি অৱস্থাত তেওঁ দেখিছিল এই তিনি মহিলাক কোনো আক্ৰমণ কৰাৰ কোনো তেনে পৰিৱেশ দেখিবলৈ পোৱা নাই বুলি যুৱতীগৰাকীয়ে আমাক জানিব দিছিল নৱজ্যোতি মহন্ত ধন্যবাদ জনাইছোঁ আপোনালোক কিন্তু পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে আৰু ইতিমধ্যে এই যুৱতীগৰাকীয়ে অভিযোগ উত্থাপন কৰিছে যে তেওঁ মোবাইল ফোন আৰু ফোনৰ কাণ খুলি জব্দ কৰি ৰাখিছিল ৰুফুল আলিৰ ভগ্নীয়ে আৰু তাক লৈ ইতিমধ্যে তেওঁ এখন এজাহাৰ দাখিল কৰিছে আৰক্ষী থানা আৰু বুঢ়া আৰক্ষী চকী কাণ্ডক লৈ এতিয়া চিকিৎসকৰ স্বীকাৰোক্তি মহিলাগৰাকীৰ গাত আঘাতৰ চিন আছিল এই আঘাত এদিনৰ ভিতৰত হোৱা যাৰ বাবে অধিক তদন্ত চিকিৎসাৰ বাবে মংগলদৈলৈ প্ৰেৰণৰ কথা তেওঁ লিখা বুলি ব্যক্ত কৰিছে ডি আই জি ব্ৰজেন সিনহাৰ সন্মুখত ডক্টৰ এছ ৰহমানৰ এই মন্তব্য এছ ৰহমান যিগৰাকীয়ে প্ৰাথমিক স্বাস্থ্য পৰীক্ষা কৰিছিল মহিলা তিনিগৰাকীৰ যেতিয়া তেওঁলোকক যাবলৈ দিয়া হৈছিল সেই সময়ছোৱাত লৈ অনা হৈছিল এছ ৰহমান নামৰ এগৰাকী চিকিৎসকৰ কাষলৈ প্ৰাথমিক চিকিৎসাৰ বাবে আৰু সেই অৱস্থাত তেওঁৰ ইতিমধ্যে এই যুৱতীগৰাকীৰ গাত আঘাতৰ চিন থকা বুলি ব্যক্ত কৰিছে কিন্তু সেই আঘাত এদিনৰ ভিতৰত হোৱা বুলিও তেওঁ তাৎপৰ্যপূৰ্ণভাৱে স্বীকাৰোক্তি প্ৰদান কৰিছে আচলতে এদিনা কি হৈছিল আৰু সেইটোৱে কৈছিল আৰু ইঞ্জুৰি কি কি পোৱা গৈছিল আচলতে সেইখিনি আৰু মই যে ৰেফাৰ কৰিছিলোঁ কেছটো সেইটো বিষয়ে সুধিছে সেইখিনি কথা বেছি নাই আৰু সেইটো ইঞ্জুৰি পাইছিল কি নাই নোপোৱা বুলি কোৱা নাই কিন্তু পালেও যিখিনি ইঞ্জুৰি দেখিছিলোঁ ধৰি লওক বেটা ট্ৰিটমেণ্ট আৰু ইনভেষ্টিগেশ্যনৰ কাৰণেতো মই মগলৈ চিভিলত ৰেফাৰ কৰিছিলোঁ কিন্তু পাছত নিনিলে বুলি কৈছোঁ এতিয়া নিউজত পালোঁ আজি বোলে চিভিলত কৰাইছে এই জাষ্ট নিউজত শুনিলোঁ আৰু নাই সেইটো কোৱা নাই কোৱা হোৱা নাছিল সেইটোতো মই আগতে নিউজতো কৈছোঁ কোনে কোৱা হোৱা নাই প্ৰেগনেণ্ট বুলি কোৱা নাছিল আৰু নাই ইঞ্জুৰিটো ফ্ৰেছে আছিল ফ্ৰেছ মানে চাব আমনি কথাটো কেনেকুৱা ফ্ৰেছ লগে লাগে বা 2-3 ঘণ্টা বা এদিনৰ ভিতৰত ইঞ্জুৰিটো ফ্ৰেছে থাকে কথাটো বুজিছেনে ফ্ৰেছে ইঞ্জুৰি আছিল এনেকুৱা আৰু মানে এইটো কথা মই এইটো কাৰণে আপোনাক সুধিছোঁ কাৰণ কোনোবা কোনোবা এনেকুৱা ধৰণে কৈছে যে তেওঁ আগতে বেলেগে প্ৰহাৰ কৰা কথাটো ওলাইছে সেইকাৰণে সেইকাৰণে মই ফাৰ্দাৰ ইনভেষ্টিগেশ্যনৰ কাৰণে ট্ৰিটমেণ্টৰ কাৰণে মই হেৰি কৰি পঠাইছিলোঁ যে এইটো ওলাই পৰিলে হৈ হয়তো আজি গৈছে গোটেই আজি ওলাই পৰিব গোটেইখিনি এনেকুৱা আৰু কাৰণ আমাৰতো হস্পিটেলত এইখিনি সুবিধা নাই গোটেইখিনি কৰাটো গতিকে সেইটোৱে কৰে প্ৰাথমিক স্বাস্থ্য পৰীক্ষা কৰা শ্ৰভানৰ ভাষ্যত বুঢ়া আৰক্ষী চকী কাণ্ডৰ তিনি ভুক্তভোগী মহিলাক পুনৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে মংগলদৈ অসমৰ চিকিৎসালয়ত স্বাস্থ্য পৰীক্ষা কৰা হৈছে মহিলা কেইগৰাকীৰ চিকিৎসালয় পোৱাৰ সময়ছোৱাতে কিন্তু মূৰ্চা গ'ল এগৰাকী মহিলা অপহৃত যুৱতীৰ অভিযোগৰ পিছতে পুনৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে এই তিনিগৰাকীকো মহিলাৰ আদালতত হাজিৰ কৰা হ'ল অপহৃতা যুৱতীগৰাকীক আদালতত যুৱতীগৰাকীৰ সাক্ষ্য ল'লে আৰক্ষীয়ে চি আৰ পি চিৰ 164 ধাৰাত সাক্ষ্য গ্ৰহণ কৰা হৈছে যুৱতীগৰাকীৰ ৰুফুল আলি যিগৰাকীয়ে লৈ গৈছিল সেইগৰাকী যুৱতীক আৰু সেই যুৱতীগৰাকীৰ ইতিমধ্যেই সাক্ষ্য গ্ৰহণ কৰিছে আৰক্ষীয়ে আৰু বুঢ়া আৰক্ষী চকী কাণ্ডৰ তিনি ভুক্তভোগী মহিলাৰ পুনৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে মংগলদৈ অসামৰিক চিকিৎসালয়ত মহিলাকেইগৰাকীৰ ইতিমধ্যেই চিকিৎসালয় পোৱাৰ সময়ছোৱাতে এগৰাকী মহিলা চিকিৎসালয়তে মূৰ্চা যায় অপহৃত যুৱতীৰ অভিযোগৰ পিছতে পুনৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে ভুক্তভোগী মহিলাকেইগৰাকীক আদালতত হাজিৰ কৰা হ'ল অপহৃত যুৱতীগৰাকীকো আদালতৰ যুৱতীগৰাকীক সাক্ষ্য গ্ৰহণ কৰিছে আৰক্ষীয়ে আৰু চি আৰ পি চিৰ 164 ধাৰাত সাক্ষ্য গ্ৰহণ কৰা হৈছে অপহৃতা যুৱতী আৰু ক্ষীপ্ৰতৰ আগবাঢ়িছে বুঢ়া আৰক্ষী চকী কাণ্ডৰ তদন্ত আৰক্ষীৰ উপ মহাপৰিদৰ্শকৰ কাৰ্যালয়ত উপস্থিত বুঢ়া আৰক্ষী চকীৰ সকলো আৰক্ষী ঘটনা তদন্তৰ বাবে মাতি অনা হৈছে আৰক্ষীসকলক উপস্থিত আছে মুখ্য অভিযুক্ত আই জি মহেন্দ্ৰ শৰ্মা আৰু কনিষ্টেবল বিনীতা বড়ো ঘটনাৰ মুখ্য সাক্ষী চালাম আৰু মগবু নামৰ ব্যক্তি দুজনো উপস্থিত আছে মহিলাগৰাকীক উঠাই নিয়াৰ দিনা আৰক্ষীৰ লগত আছিল মকবুল আৰু চালাম থানাত মাৰপিটৰ ঘটনা কেমেৰাৰ আগত স্বীকাৰ কৰিছে চালামে
ভুক্তভোগী মহিলাসকলৰ ভাষ্য ল'ব আৰক্ষীয়ে ডি আই জি ব্ৰজেনজিত গ্ৰহণ কৰিছে এই ভাষ্য আৰু আৰক্ষীৰ বিৰুদ্ধে পঞ্জীয়ন হোৱা গোচৰৰ প্ৰয়োজনীয় ধাৰা সন্নিৱিষ্ট কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে ডি আই জি সিনহাই পৰ্যায়ক্ৰমে আগবাঢ়ি গৈ আছে আৰু এইটো সময় লাগিব আৰু বহুতখিনি এতিয়াও সোধ পোছ কৰিবলৈ বাকী আছে মেডিকেল অফিচাৰো সোধ পোছ কৰিব লাগিব যিকেইজন ভিক্টিম মহিলা যিসকলে মিডিয়াত যিসকলে কমপ্লেইন দিছিলে এটা আৰু এতিয়া ইতিমধ্যে এটা কেছ হৈছে আই চিৰ বিৰুদ্ধে আই চিক নিলম্বিতও কৰা হৈছে আৰু তেওঁৰ এগেইনষ্টত এটা কেছ ৰেজিষ্টাৰ হৈছে গতিকে সেই অভিযোগকাৰী মহিলা কেইগৰাকী তেওঁলোক ভিক্টিম বুলি কৈছোঁ সেই ভিক্টিম কেইগৰাকীক মই সোধ পোছ কৰিব লাগিব ইতিমধ্যে তেওঁলোকলৈ মই জাননী দিছোঁ আৰু তেখেতসকলৰ সুবিধাজনক স্থানত আমি তেওঁলোকক সোধ পোছ কৰিম য'তে তেওঁলোকৰ সুবিধা হয় তাতে মই গৈ পেলাই সোধ পোছ কৰিম।